যাতে কাৰ্ছপা মানে সম্পূৰ্ণ 1 বছৰ হ'ল ইয়াহে ফাৰ্ষ্ট কেক খাইছো ইয়া কংগ্ৰেছ দে এবছৰ হ'ল থ্যাংক ইউ তোমালোকৰ আশীৰ্বাদত থ্যাংক ইউ ওয়েলকাম তো খোৱাৰ টেষ্ট কৰিবি ভিডিও পিছত কৰিবা হয়নি This channel can be vlogs and Digitek. Big moves, I'm that dude. Bet I see you from the top, yeah, real soon. Looking down on the haters that I've been through. Told them I'll see you later, yeah, big truth. I keep a real good. So, বহুত দিনৰ মত আকৌ মটো ব্লগ কৰিছো মানে বহুত দিন হৈ গ'ল মটো ব্লগ নকৰা বহুত দিনৰ মত আকৌ এতিয়া মটো ব্লগত আকৌ ঘূৰি আহিছো মানে মটো ব্লগ কৰাই হোৱা নাই আৰু তাতো এইকেইদিন পকে কৃষ্ণ তো ভিডিঅ' এডিটিঙে মানে অলপ প্ৰেছাৰ অলপ আছে তো সেইখিনি কামো কৰি আছোঁ লগতে তো তোমালোকে এইটো ভিডিঅ' হয়তো সেইখিনি কামো কৰি আছোঁ লগতে তো তোমালোকে এইটো ভিডিঅ' হয়তো 4 দিনমান পিছতহে দেখিব পাইছা তোমালোকে তো মোৰ মানে যিটো অধিৱেশনৰ যিটো ফাৰ্ষ্ট ব্লগটো সেইটো মই তেতিয়া 3টা এপিছড মই বনাইছিলোঁ তাৰ ফাৰ্ষ্টটো মই এতিয়ালৈকে এডিটেই কৰা নাই হয়তো আজি ৰাতি হয়তো কৰিম চাগে মই তথাপি এতিয়া চিয়ৰটো ক'ব পৰা হোৱা নাই হয়তো কৰিম চাগে আৰু যদি কৰোঁতো আপডেটটো তোমালোকে পাবাই নিশ্চয় আৰু ইনষ্টাগ্ৰামতো লগতে আপলোড দিয়া লগালগ মই এটা ষ্টৰি দিওঁ তাতে লিংক থাকিব নহ'লে তোমালোকে ডাইৰেক্ট গম পোৱা আৰু ইউটিউব চেনেলটোৰ নামটো যদি ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি থৈছা তেতিয়াহ'লেতো নিশ্চয় নটিফিকেশ্যন আহিবই কেতিয়াবা ইউটিউবত গ্লিচ হয় কেতিয়াবা নাহে সেইটো বাদ দিছোঁ কিন্তু নৰ্মেলি চব আহিবই ভিডিঅ' আৰু পৰাপক্ষত সপ্তাহত 2-3টামান ভিডিঅ' মই দিবলৈ চেষ্টাটো কৰিমেই এতিয়া ৰেগুলাৰকৈ আৰু প্ৰায় অৱশ্যে এতিয়াই কৈ দিওঁ প্ৰথমতে যে মই বাইকখন এখন লোৱা নাই মোৰ বাইক নহয় আমাৰ চাইলেণ্টৰ বাইক এখন চাইলেণ্ট বাইকখন মানে মোৰ ওচৰত থৈ গ'ল আজি কালি থৈ গ'ল চাইলেণ্টে আমাৰ সৰুখন প্লেটিনাখন লৈ গৈছে তাৰ কি কয় লাইচেঞ্চৰ টেষ্ট দিবৰ কাৰণে এতিয়া পাছ হ'ল নে ফেইল হ'ল সি আহিব অলপ পিছতে ক'ব চ' এতিয়া মই গৈ আছোঁ আমাৰ নিজামদা কাৰ্ছপাত যাতে কাৰ্ছপা মানে সম্পূৰ্ণ 1 বছৰ হ'ল মানে আছিলে আগৰ পৰাই কিন্তু কাৰ্ছপা আৰম্ভ হোৱা যদি সম্পূৰ্ণ 1 বছৰ হ'ল চ' তাৰে মানে কাৰ্ছপা আজি বাৰ্থডে মুঠতে ক'ব গ'লে 1 বছৰ হৈছে চ' নিজামদাই কালি ইনভাইট কৰিলে তো তালৈ আহি আছোঁ এতিয়া বৰ্তমান কাৰ্ছপাটো সকলোৱে চিনি পায় ক'ত আছে কি কথা আগত মই ভালেমান ভিডিঅ'ত দেখুওৱা হৈছে চ' ব'লা আজিও আকৌ কাৰ্ছপা আকৌ এবাৰ চাওঁগৈ মজা লাগিব কৈছিলোঁ মজা দেখিবা আৰু খানা পৰা আদি কৰি কি ক'ত হৈ আছে তাত গোটেইখিনি বস্তু চাব পাবা গোটেইখিনি বস্তু মানে দেখাম আৰু নিজাম তাই বোলে নিজানৰ চব পাই গ'লি নিজাম দা ইয়াহে ফাৰ্ষ্ট কেক খাইছোঁ ইয়া কংগ্ৰেছ দে এবছৰ হ'ল থ্যাংক ইউ তোমালোকৰ আশীৰ্বাদত আরে বহা অঁ ঠিক আছে এটা কেক খাই লওঁ নিজাম দা কি খোৱাবা এতিয়া এতিয়া তোমালোকৰ কাৰণে আমাৰ পোলাও আছে অ'কে ঘৰত বনোৱা পোলাও ৰ'বা অ'কে বহা তুমি ঠিক আছে অ' পাৰি বিকাশটো হাত নিৰান্তা ডিউটি পৰি গৈছে নি পুৰা হেৰি হ'ব নহ'লে বঢ়িয়া আৰু তোমালোকলে মাংসহে হেৰি হ'ব হা থেংক ইউ ওয়েলকাম তো খোৱাৰ টেষ্ট কৰিবি ভিডিও পিছত কৰিবা অঁ হয়নি ঠিক আছে ফাৰ্ষ্ট এতিয়া খাই লওঁ আচ্ছা ভিডিঅ' কণ্টিনিউ A few inches later.
to the dome, knock her straight back down to the floor. Anyone in my way smacked, I don't take that thoughts, no, I remove that. My team got good minds, I can prove that. Chasing, I got these dreams that I've been chasing. I got some things I've been upgrading. No one can stop me from this craving. Chasing, I've got these dreams that I've been chasing. I've got some things I've been upgrading. No one can stop me from this craving. You'll see me at the top one day. Yo, when it ain't toxic, shut your mouth and pick a different topic. Taking off like a rocket, got that energy, you can call me socket. Doing that boss ish, all I do is focus on increasing that profit. Yeah, I'm on like a faucet, ready to make another deposit. Never been complacent since I was 8, I steady stay chasing. Always winning adjacent, side by side, grind hard in the basement. Ain't no replacement, only one me, yes to the free agent. Cause I go with this payments, otherwise I don't really have any patience. Making that honey, I wanna be something that's more than just money. I wanna teach others and see them becoming a version they never thought. Now they be hunting their goals and their dreams, yeah, all in their reach. They listen to me, the things that I preach, and change their whole lives to something belief. And now their own mind is all that they need. So বৰ্তমান নিজাম দা ইয়াৰ পৰা ওলাই দিলি কাজ পাবা আৰু মানে কি বেছি বৰ বেছি দেখুৱা নহ'ল অৱশ্যে এতিয়া অৱশ্যে টাইম অলপ হ'ল বাৰু কিন্তু বৰ বেছি দেখুৱা নহ'ল কিন্তু অৱশ্যে যথেষ্ট ফূৰ্তি কৰিলোঁ অকণমান ভিডিঅ' ক্লিপকেইটা দেখাই দিছোঁ কিন্তু গানটো অৱশ্যে কাটি দিবলগীয়া হ'ল কাৰণ কেলৈ কপিৰাইট ক্লেইম আহি যাব চ' আজি একদম ছুটি ভ্লগ এটা হৈছে ভ্লগ মানে কি বহুত নম্বৰ তেনেকৈ বহুত নম্বৰ ঠিক নহয় তোমালোকে এইটো ভিডিঅ' পিছতে দেখিব পাইছা তো ভিডিঅ' এটা দিলোঁ সৰুকৈ চ' সেইখিনি আছে আজিৰ ভিডিঅ'ত আৰু তো এতিয়ালৈকে যদি ভিডিঅ'টো চাই আছা আৰু যদি ভিডিঅ'টো চাই অকণমান হ'লেও ভাল পাইছা তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবা আৰু যদি নতুন আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰি যাবা একদম নাপাহৰিবা চ' লগতে কাষতে থকা বেল আইকনটো টিপি দিবা চ' সিমানখিনি আছিল আৰু আজিৰ ভিডিঅ'টোত চ' আকৌ এটা নতুন ভিডিঅ' লগ পাই আছোঁ তেতিয়ালৈকে পিছ আউট জয় আই অসম I'm loving the journey, got rid of the doubt and the worry. I'm moving no mercy, whatever I get I'm deserving. I put in the work in, I feel like I'm never done working. I always stay thirsty, cause it keeps me alive when I'm learning. Chasing, I got these dreams that I've been chasing.